ওম নমে শিৱায় নমস্কাৰ বন্ধুসকল, দৈনিক ৰাশিফল ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ। এই ৰাশিফলৰ ভিডিঅ'টো হৈছে 2023 চনৰ নৱেম্বৰ মাহৰ 5 তাৰিখ দেওবাৰ আৰু অসমীয়া কাতি মাহৰ 18 তাৰিখ। বন্ধুবন্ধীসকল, আজিৰ তিথি হ'ব কৃষ্ণা অষ্টমী তিথি, নক্ষত্ৰ হ'ব পুষ্যা নক্ষত্ৰ, তাৰপিছতে অশ্লেষা নক্ষত্ৰ আৰম্ভ হ'ব, যোগ হ'ব শুভ যোগ, তাৰপিছতে শুক্ৰযোগ আৰম্ভ হ'ব, কৰণ হ'ব বাল্ব উপকৰণ, তাৰপিছত কৈলবৰংগ আৰম্ভ হ'ব, তাৰপিছতে বন্ধুসকল তৈতিলকৰণ আৰম্ভ হ'ব। জন্মৰাশি হ'ব কৰ্কট ৰাশি। বন্ধুসকল, আজিৰ সূৰ্য উদয় হ'ব 5:37 আৰু সূৰ্যাস্তৰ সময় হ'ব 4:35। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। পলম নকৰিয়ে আজিৰ গুৰুত্বপূৰ্ণ ৰাশিফল ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। সেই জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে। আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ কামত সম্পূৰ্ণ মনোযোগ বজাই ৰখাৰ দিন বুলি কৈছে। কিছুমান নতুন মানুহক লগ পোৱাৰ আপুনি বিশেষকৈ সফল হ'ব বুলি কৈছে। আপোনালোকৰ কিছুমান কৰ্মৰ পৰিকল্পনাই গতি লাভ কৰিব। কিছুমান যদি কাম কৰিছিল, সেই কামখিনি যিধৰণৰ আপোনালোকে প্লেনিং কৰিছিল, পৰিকল্পনা কৰিছিল, এইখিনি কামখিনি কৰিম, কিন্তু সেইখিনি ক্ষেত্ৰত যদি আপোনালোকে মন ফুটি যদি কামখিনি কৰিব পাৰে, বিশেষকৈ সেইখিনি ক্ষেত্ৰত সফলতাৰ দিশত আগবাঢ়ি যাব পাৰিব বুলি কৈছে। আজিৰ দিনটো আপোনালোকৰ আত্মীয়ৰ লগত, বিশেষকৈ আপোনালোকৰ সম্পৰ্কবোৰ শক্তিশালী হ'ব বুলি কৈছে। পাৰিবাৰিক বিষয়ত আপোনালোকৰ সম্পূৰ্ণ মনোযোগ থাকিব আৰু কৰ্মৰ ক্ষেত্ৰত কনিষ্ঠসকলৰ ভুল বিশেষকৈ আপোনালোকে ক্ষমা কৰিব লাগিব বুলি কৈছে। আৰু আপোনালোকে সকলো ক্ষেত্ৰতে মহানতা আপোনালোকৰ প্ৰদৰ্শন কৰিব লাগিব বুলি কৈছে। যদি আপোনালোকৰ কোনো সন্মান প্ৰদান কৰা হয়, তেন্তে তাত বিশেষকৈ অহংকাৰ প্ৰদৰ্শন ভুলত নকৰিব, নহ'লে আপোনালোকৰ নিজৰে সমস্যা হ'ব পাৰে। প্ৰেম জীৱন যাপনৰ শুভ দেখা পোৱা গৈছে। কৰ্মৰ ক্ষেত্ৰত অভাৰ কনফিডেন্সত কাম নকৰিব। ব্যৱসায়িক ক্ষেত্ৰত লাভৰ যোগ দেখা পোৱা গৈছে। বৈবাহিক জীৱনত কিন্তু জীৱনসংগীৰ কিছুমান কথা বতৰা আপোনালোকৰ সংগ্ৰাগবোৰ উঠাব পাৰে, সৰু সৰু কথা বতৰত, গতিকে সেইখিনি ক্ষেত্ৰত পৰিহাৰ কৰক বুলি কৈছে। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে। ব্যস্ততাপূৰ্ণ দিন। ষ্টাডীৰ ক্ষেত্ৰত বহুতো আপোনালোকৰ কিছুমান যদি সমস্যাৰ চলি আছিল বা প্ৰব্লেম চলিছিল, সেই যিধৰণৰ সমস্যা বা প্ৰব্লেম চলি আছিল সেইখিনি ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ প্ৰতি কিন্তু ধ্যান ৰাখিব লাগিব। খোৱাবৰ প্ৰতি ধ্যান ৰাখক, টাইম টেবুল মেইনটেইন কৰক, নিয়মিত যোগাসন আৰু শৰীৰ চৰ্চা কৰক। বন্ধুসকল, আপোনালোকৰ আজিৰ দিনটোৰ সুন্দৰভাৱে পাৰ হ'ব। শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 8। প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। এবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্য এটা ৰাশিলৈ, বিষ ৰাশি। বিষ ৰাশি জাতক জাতিকাসকলৰ শুভ দেখা পোৱা গৈছে। আজি আপোনালোকৰ বাবে কিবা এটা ডাঙৰ লক্ষ্যত উপনীত হোৱাৰ দিন বুলি কৈছে। অত্যন্ত শুভ দিন। ভাতৃত্ববোধৰ অনুভৱ আপোনালোকৰ মনত থাকিব। যদি আপোনালোকৰ ব্যৱসায়ত কিছুমান টকা পইচাৰ আৱদ্ধ হৈ আছে, তেন্তে সেইখিনি আপোনালোকৰ ঘূৰাই পোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। কিছুমান গুৰুত্বপূৰ্ণ কামত আপুনি সম্পূৰ্ণ সহযোগিতা আগবঢ়াব বুলি কৈছে। ভাই ভনীৰ লগত বা ঘৰৰ কোনো সদস্যৰ লগত যদি কিছুমান তৰ্ক পেচাল বা সমস্যাৰ চলি আছিল বা তৰ্ক বিতৰ্কৰ পৰা আপোনালোকে সকাহ পাব বুলি কৈছে আৰু ঘনিষ্ঠ হৈ পৰিব বুলি কৈছে। অৰ্থাৎ আপোনালোকৰ সমস্যাবোৰ, প্ৰব্লেমখিনি ছল্ভ হ'ব বুলি কৈছে। অত্যন্ত শুভ দিন। আপোনালোকৰ ধনৰ কিছুমান অংশৰ বিশেষকৈ সকলো কামত বিনিয়োগ কৰাৰ আগতে কিছু চিন্তা কৰক বুলি কৈছে। কিছুমান নতুন যোগাযোগৰ দ্বাৰা আপুনি উপকৃত হ'ব বুলি কৈছে। দূৰৈত যাত্ৰাত আপোনালোকৰ যাব পাৰিব বুলি কৈছে। অত্যন্ত শুভ দিন। ব্যৱসায়িক ক্ষেত্ৰতো আগবাঢ়ি যাব পাৰিব। আজিৰ দিনটোত প্ৰেম জীৱন যাপনৰ শুভ দেখা পোৱা গৈছে। জীৱনসংগীৰ কিছুমান আপোনালোকৰ অনুভৱক, তেওঁলোকে কোৱা কথা বতৰাখিনিক তৎক্ষণাত আপোনালোকে ৰিয়েক্ট নকৰিব, বুজিবলৈ চেষ্টা কৰিব। বৈবাহিক জীৱনত আবেগবোৰ বুজিবলৈ চেষ্টা কৰক। ইজনে সিজনৰ অনুভৱক বিশেষকৈ বুজিবলৈ চেষ্টা কৰক। বৈবাহিক জীৱনত সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব লাগিব। ছাত্ৰ ছাত্ৰীসকলৰ বাবে অত্যন্ত শুভ দিন। বিশেষকৈ ষ্টাডীৰ ক্ষেত্ৰত যদি কিছুমান কনফিউজন আছে, প্ৰব্লেম আছে, সেইখিনি ছল্ভ কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে। স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত বিশেষকৈ দাঁতৰ আৰু চকুৰ ৰোগে কিছু অশান্তি কৰিব পাৰে, গতিকে নিজৰ হেল্থৰ প্ৰতি নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব। শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 7। দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব। এবাৰ আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ জাতক জাতিকাসকলৰ শুভ দেখা পোৱা গৈছে। আজিৰ দিনটো আপোনালোকৰ কনফিডেন্স থাকিব, আত্মবিশ্বাসেৰে ভৰা দিন হ'বলৈ গৈ আছে।
আপোনাৰ গুৰুত্বপূৰ্ণ কামবোৰ সম্পূৰ্ণ মনোযোগ বজাই ৰাখিব লাগিব যিখিনি আপোনাৰ ইম্পৰটেন্ট কাম আছে যিখিনি কাম আপোনাকে কৰি আছে দৈনন্দিন জীৱনত সেই কামখিনি ক্ষেত্ৰত আপোনাকে গুৰুত্ব বজাই ৰখাটো আপোনালোকৰ বাবে আজিৰ অত্যন্ত গুৰুত্বপূৰ্ণ আৰু সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফোকাস দিব লাগিব পাৰিবাৰিক বিষয়বোৰ আপোনালোকে যদি কিছুমান ক্ষেত্ৰত সমস্যা চলি আছিল পাৰিবাৰিক কিছুমান সমস্যা চলি আছিল প্ৰবলেম চলি আছিল সেইখিনি ক্ষেত্ৰত ইতিবাচক ফল পাব বুলি কৈছে ঘৰতে কিছু শুভ কাৰ্যসূচী আয়োজন কৰিব পাৰে বুলি কৈছে আপোনাৰ সমৰ্থন বজাই ৰাখিব লাগে বুলি কৈছে অৰ্থাৎ ঘৰৰ মানুহখিনি আপোনালোকৰ যিখিনি কথা বতৰা কয় সেইখিনি ক্ষেত্ৰত সমৰ্থন দিব বুজিবলৈ চেষ্টা কৰিব সমস্যাখিনি কেনেকৈ সমাধান কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাচ দিব আপোনালোকৰ ঘৰলৈ কোনো আলহী আহিলে বিশেষকৈ আপোনালোকে আজিৰ দিনটোত অত্যন্ত বিশেষকৈ গুৰুত্ব প্ৰদান কৰিবলৈ কিয়নো আপোনালোকক অপমান নকৰিব ভুলতো নহ'লে সমস্যাৰ সৃষ্টি হ'ব পাৰে বা সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব আলহী আহিলে বিশেষকৈ আপোনালোকৰ সুখৰ কোনো সীমা নাথাকিব বুলি কৈছে কোনো বিষয়ত বয়োজ্যেষ্ঠসকলৰ লগত তৰ্ক নকৰিব নহ'লে আপুনি কোৱাৰ কথা এটাই বাবে তেওঁলোকৰ বিশেষকৈ বেয়া অনুভৱ কৰিব পাৰে বা অনুভৱ কৰিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিব লাগিব আপোনালোকৰ আজিলৈতো ধ্যান ৰাখিব লাগিব আপোনালোকৰ বৈবাহিক জীৱনতো বিশেষকৈ সন্তানৰ বা আপোনালোকৰ সন্তানক যদি কিছুমান প্ৰতিশ্ৰুতি দিছিল কিছুমান কাম কৰাৰ বাবে সেই প্ৰতিশ্ৰুতিখিনি পূৰণ কৰাৰ ক্ষেত্ৰত আপোনালোকে কিছুকৈ গুৰুত্ব প্ৰদান কৰিব বিশেষকৈ সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব আপোনালোকৰ আজিৰ দিনটোত ঘৰত কোনো বিশেষকৈ শুভ অনুষ্ঠান আয়োজন কৰিব পাৰে আজিৰ দিনটোত কৰ্মৰ ক্ষেত্ৰতো যিকোনো কাম কৰোঁতে সিদ্ধান্ত লওঁতে কিছু সাৱধানতা অৱলম্বন কৰক বুলি কৈছে প্ৰেম জীৱন যাপনত বিশেষকৈ মিছকমিউনিকেশ্যন হ'ব পাৰে ভুল বুজাবুজি হ'ব পাৰে গতিকে কথা বতৰা কৰোঁতে নিশ্চয়কৈ ধ্যান ৰাখিব বৈবাহিক জীৱনত জীৱনসংগীৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখক বাকী শুভ দেখা পোৱা গৈছে ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ প্ৰতি ধ্যান থাকিব একাগ্ৰতাৰ বৃদ্ধি পাব স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখিব খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক টকা পইচা আহিলেও কিন্তু আপোনালোকে কিন্তু সেইখিনি ক্ষেত্ৰত ছেভিঙৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগিব সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ আজিৰ দিনটোত ফ'কাছ দিব লাগিব আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব বনমনীসকল বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব 2 প্ৰতিদিনে ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক তাৰে কামনা কৰি এবাৰ আহিছোঁ ককট ৰাশি জাতকসকলৰ শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব ব্যৱসায় কৰা লোকসকলৰ বাবে আজি দিনটো অত্যন্ত শুভ দিন হ'বলৈ গৈছে সৃষ্টিশীল কামত আপোনালোকৰ সম্পূৰ্ণ সহযোগিতা আগবঢ়াব বুলি কৈছে কিছুমান গুৰুত্বপূৰ্ণ আলোচনাত অংশগ্ৰহণ কৰা আপোনালোকক সুযোগ পাব বুলি কৈছে আপুনি জ্যেষ্ঠ সদস্যসকলৰ লগত লগ পাব বুলি কৈছে আৰু আপোনালোকৰ কিছুমান পৰিকল্পনা যিখিনি প্লেনিং আছিল যি কিছুমান কাম কৰিম বুলি ভাবি আছিল সেই কামখিনি ক্ষেত্ৰত পুনৰ আৰম্ভ কৰিব পাৰিব বুলি কৈছে আপুনি নিজৰ কামত একেবাৰে শিথিল হ'ব নালাগে এলাভাৱ ত্যাগ কৰক বুলি কৈছে নহ'লে নিজৰে ভুল হ'ব পাৰে সমস্যা হ'ব পাৰে কোনো কাম ভাগ্যৰ ওপৰত নিৰ্ভয় কৰি বা ওপৰত এৰি আপোনালোকে নিদিব বুলি কৈছে নহ'লে সমস্যাৰ সন্মুখীন হ'ব পাৰে গতিকে কিছুমান কাম আপোনালোকে নিজৰ ভাগ্যৰ ওপৰত নিৰ্ভৰ কৰি নচলিব কামখিনি সুন্দৰভাৱে কৰিবলৈ চেষ্টা কৰক নিশ্চয়কৈ সফলতাৰ দিশত লাভ কৰিবলৈ সফলতা অৰ্জন কৰিবলৈ সক্ষম হ'ব বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে অত্যন্ত শুভ দিন পঢ়া শুনাত সম্পূৰ্ণ মনোনিৱেশ আপোনালোকে বজাই ৰাখিব লাগে বুলি কৈছে প্ৰেম জীৱন যাপনত আপোনালোকৰ শুভ দেখা পোৱা গৈছে বৈবাহিক জীৱনত সুখ সমৃদ্ধি বৃদ্ধি পাব ব্যৱসায়ৰ ক্ষেত্ৰত লাভৰ যোগ দেখা পোৱা গৈছে অত্যন্ত শুভ দিন কিন্তু স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব লাগিব খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক বাহিৰা খাদ্য প্ৰতি ব্যৱহাৰ কৰক দিনটো সুন্দৰভাৱে পাৰ হ'ব আজিৰ দিনটো অত্যন্ত শুভ দিন লাভৰ যোগ দেখা পোৱা গৈছে কথা বতৰা মধুৰতা আনিব লাগিব সংৰাগবোৰ পৰিহাৰ কৰক আত্মবিশ্বাসৰ কিছু প্ৰয়োজন আছে শুভ ৰং হ'ব বনমনীসকল বগা ৰং আৰু শুভ সংখ্যা হ'ব 4 দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ আমাৰ এই চেনেলটোৰ জৰিয়তে আগতীয়াকৈ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক তাৰে কামনা কৰি এইবাৰ আহিছোঁ ৰাশিফল শিতানৰ অন্য এটা ৰাশিলৈ সিংহৰাশি জাতকসকলৰ শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব কিন্তু টকা পইচাৰ সম্পৰ্কীয় বিষয়ত আপুনি আপোনালোকৰ বাবে এটা ভাল দিন হ'বলৈ গৈ আছে আপুনি আপোনালোকৰ খৰচ একেবাৰে আপোনালোকক বৃদ্ধি কৰিব নালাগে খৰচ পাতি নিয়ন্ত্ৰণ কৰক বুলি কৈছে অযথা খৰচৰ পৰা দূৰত থাকক নহ'লে আপোনালোকৰ সমস্যা হ'ব পাৰে আৰু আপোনালোকৰ ব্যৱসায় সম্পৰ্কে যিকোনো চুক্তি সম্পূৰ্ণ হোৱাৰ আগতে বিশেষ স্থবিৰ হৈ পৰিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে হতাশ নহ'ব ধৈৰ্য ধৰিব সম্পত্তি সন্দৰ্ভত গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'ব লাগিব নহ'লে সমস্যা হ'ব পাৰে সৰু সৰু লাভৰ সুযোগো আপোনালোকক গুৰুত্ব দিব লাগিব বুলি কৈছে তেতিয়াহে আগবাঢ়ি যাব পাৰিব তেতিয়াহে আপুনি ভাল এটা নাম অৰ্জন কৰিব পাৰিব বুলি কৈছে কোনো বিষয়ক লৈ আপোনালোকৰ সন্তানৰ লগত বিশেষকৈ কাজিয়া হ'ব পাৰে বৈবাহিক জীৱনত ধ্যান ৰাখিব ব্যৱসায় ক্ষেত্ৰত আগবাঢ়ি যাব পাৰে প্ৰেম প্ৰেমিকাসকলৰ শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব ৰোমাণ্টিক এটা দিন সমস্যাবোৰ যদি চলিছিল সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে বৈবাহিক জীৱনত সুখ সমৃদ্ধি বৃদ্ধি পাব ব্যৱসায় ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক বুলি কৈছে স্বাস্থ্যৰ ক্ষেত্ৰত আপোনালোকৰ নিজৰ হেল্থৰ প্ৰতি কিছু গুৰুত্ব প্ৰদান কৰক বুলি কৈছে কিছু হেল্থৰ ইছ্যু হ'ব পাৰে বন্ধু
সকল খোৱাৰ প্ৰতি ধ্যান ৰাখক টাইম টেবুল মেইনটেইন কৰক যি ধৰণৰ খাদ্য পাতি আপোনালোকৰ অসুবিধাৰ সৃষ্টি কৰে প্ৰবলেম ক্ৰিয়েট কৰে সেই ধৰণৰ খাদ্য পাতি এভয়েড কৰক বুলি কৈছে বাকী খুব দেখা পোৱা গৈছে ছাত্ৰ-ছাত্ৰীসকলৰ বাবে অত্যন্ত শুভ দিন দিনটো সুন্দৰভাৱে পাৰ হ'ব বনুনসকল কথা-বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰিব আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব বনুনসকল হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9 দৈনিক ৰাখি ফলৰ ভিডিঅ' আমাৰ এই চেনেলটো জৰিয়তে লাভ কৰিবৰ বাবে চেনেলটো সাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব কন্যা ৰাখি লগ পাইছো কন্যা ৰাখি জাতক জাতিকা সকলৰ খবৰ দেখা পোৱা গৈছে আজি আপোনালোকৰ বাবে এটা কো অতি উৎখৰৰ পৰা আপোনাক উপাৰ্জন বৃদ্ধি পাব বুলি কৈছে টকা পইচা হাতলৈ আহিব কিন্তু আপোনালোকৰ খৰচপাতি নিয়ন্ত্ৰণ কৰক বুলি কৈছে আপোনালোকৰ অযথা খৰচপাতি কৰিছে সেইখিনি কেতিয়া নিশ্চয় ফোকাস দিব বুলি কৈছে আপুনি আপোনালোকৰ ব্যৱসায়ত কিছুমান পৰিকল্পনা আৰম্ভ কৰিব পাৰে বুলি কৈছে কিছুমান প্লেনিং কৰিব পাৰে বা কিছুমান যদি নতুন ষ্টাৰ্ট কৰিব বিচাৰিছিল নতুন আপগ্ৰেড কৰিব বিচাৰিছিল সেইখিনি কেতিয়া আগুৱাই আহিব পাৰে বুলি কৈছে যিকোনো কাম কৰাৰ আগতে বিশেষকৈ যিকোনো সিদ্ধান্ত লোৱাৰ আগতে বিশেষকৈ নিশ্চয়কৈ ধ্যান ৰাখিব যিকোনো কাম কৰোঁতে গতিকে সেইখিনি এটা ফ'কাচ দিব লাগিব বুলি কৈছে আপোনালোকৰ বাবে নিজৰে ভাল হ'ব বুলি কৈছে আপুনি আপোনালোকৰ মাতৃৰ স্বাস্থ্যৰ প্ৰতি আপোনালোকক অতি সচেতন হোৱাটো আপোনালোকৰ আজিৰ দিনটোৰ উচিত বুলি কৈছে মাতৃৰ ফালৰ পৰা কোনোবা বিশেষকৈ আপোনালোকক লগ কৰিবলৈ আহিব পাৰে বুলি কৈছে যদি আপুনি সামাজিক বা ৰাজনৈতিক খণ্ডৰ লগত জড়িত বা সেইখিনি ক্ষেত্ৰত জড়িত তেন্তে আপোনালোকৰ অত্যন্ত শুভ দিন বুলি কৈছে আপোনালোকৰ ভাৱমূৰ্তি আৰু অধিক বৃদ্ধি পাব বুলি কৈছে আপোনালোকৰ প্ৰশংসা লাভৰ যোগ দেখাব গৈছে আগবাঢ়ি যাব পাৰিব আপোনালোকৰ জনসাধাৰণৰ সমৰ্থন আপোনালোকৰ বৃদ্ধি পাব বুলি কৈছে কিন্তু কাৰো পৰা আপোনালোকে ধন ধাৰে ল'ব নালাগে কন্যা ৰাখি যাত্ৰ যাত্ৰীসকলে ধ্যান ৰাখিব নহ'লে আপুনি সেই ধন ঘূৰাই দিবলৈ অসুবিধা পাব পাৰে নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব ঋণ বা টকা পইচা ধাৰলৈ লোৱাৰ ক্ষেত্ৰত কিছু সাৱধানতা অৱলম্বন কৰক বুলি কৈছে বাকী শুভ দেখাব গৈছে কৰ্মৰ ক্ষেত্ৰত অভাৰ কনফিডেঞ্চত কাম নকৰিব শুভ দেখাব গৈছে ব্যৱসায়ৰ ক্ষেত্ৰত কৈছে বন্ধুসকল আগুৱাই যাব পাৰিব লাভৰ যোগ দেখাব গৈছে প্ৰেম জীৱন যাপন কৰা বা প্ৰেমিক প্ৰেমিকাসকলৰ আজিটো শুভ দেখা পাইছে দিনটো সুন্দৰভাৱে পাৰ হ'ব কিন্তু বৈবাহিক জীৱনৰ কাৰ্যবাচাল হ'ব পাৰে সৰু সুৰা কথা বতৰাক লৈ নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব বন্ধুসকল আজিৰ দিনটো ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দিন স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখিব আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব 9 দৈনিক ৰাশি ফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰভাৱে পাৰ হওক বন্ধুসকল এবাৰ আহিছোঁ তোলাৰ ৰাখি যাত্ৰ যাত্ৰীসকলৰ শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব আধৰ কামবোৰ পূৰণ হ'ব মনত কনফিডেঞ্চ থাকিব আজিৰ দিনটো আপোনালোকৰ পদপি আৰু প্ৰতিপত্তি আপোনালোকৰ বৃদ্ধি পাব বুলি কৈছে আপোনালোকৰ যিকোনো ইচ্ছা পূৰণত আপুনি সুখী অনুভৱ কৰিব বুলি কৈছে আপোনালোকৰ বিৰোধীয়ে কিছুমান কৰ্মৰ ক্ষেত্ৰত আপোনালোকক হাৰাশাস্তি কৰিব পাৰে বুলি কৈছে কোনো শিথিল নোহোৱাকৈ আপোনালোকে নাৰাখিব গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব কোনো সুযোগ নিদিব যাতে আপোনালোকক কোনো ধৰণৰ ক্ষেত্ৰত আপোনালোকক ক্ষতি কৰিব পাৰে বা কিছুমান কামৰ ক্ষেত্ৰত আপোনালোকৰ প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক বুলি কৈছে আপুনি নিজৰ কামতকৈ আনৰ কামত বেছি গুৰুত্ব নিদিব আজিটো গতিকে সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখিব বেছিকৈ গুৰুত্ব দিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে নিশ্চয়কৈ ফ'কাছ দিব যাৰ বাবে আপুনি মানুহে ইয়াক আপোনালোকৰ বিশেষকৈ স্বাৰ্থপৰতা বুলি গণ্য কৰিব পাৰে বা আপোনালোকৰ নিজৰ স্বাৰ্থৰ বাবে যে কিছুমান কাম কৰি আছে সেইখিনি ক্ষেত্ৰত আপোনালোকৰ গণ্য কৰিব পাৰে নিশ্চয়কৈ ফ'কাছ দিব গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকৰ গুৰুত্ব প্ৰদান কৰাটো আপোনালোকৰ বাবে নিজৰে দায়িত্ব আৰু কৰ্তব্য নিশ্চয়কৈ ফ'কাছ দিব যদি আপুনি আপোনালোকৰ যদিহে আপোনালোকৰ বিবাহিত তেনেহ'লে আপোনালোকৰ সন্তানক যিকোনো দায়িত্ব দিয়ে তেন্তে সেই দায়িত্বখিনি পালন কৰিব বুলি কৈছে অত্যন্ত শুভ দিন আপোনালোকৰ কোনোবা বন্ধুৱে হয়তো আপোনালোকক টকা পইচা ধাৰলৈ বিচাৰিব পাৰে বা সেইখিনি ক্ষেত্ৰত আপোনালোকে সহায় কৰিব লগা হ'ব পাৰে বুলি কৈছে বন্ধুসকল যিকোনো সিদ্ধান্ত লওঁতে মনৰ পৰা ল'ব আনৰ কথা বতৰা কিছুমানে যদি কিছুমান কথা বতৰা কৈ দিয়ে যে এইখিনি কৰা সেইখিনি কৰা কিন্তু আপোনালোকে সেই ধৰণক আনৰ কথা বতৰাত আহি পেলাই কথা যিকোনো সিদ্ধান্ত নল'ব নহ'লে নিজৰে লোকচান হ'ব নিজৰে সমস্যা হ'ব গতিকে সেইখিনি ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰাটো আপোনালোকৰ নিজৰ দায়িত্ব আৰু কৰ্তব্য বুলি ভাবিব নিশ্চয়কৈ সফলতাৰ দিশত আগবাঢ়ি যাব পাৰিব ব্যৱসায়ৰ ক্ষেত্ৰতো আগবাঢ়ি যাব পাৰিব অত্যন্ত শুভ দিন দিনটো সুন্দৰভাৱে পাৰ হ'ব আজিৰ দিনটো আপোনালোকৰ আধৰৰ কামখিনি পূৰণ হ'ব প্ৰেম জীৱনত বা প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটো ভুল বুজাবুজিবোৰ দূৰ হ'ব কিন্তু আপোনালোকৰ মাজত যিখিনি প্ৰব্লেম বা সমস্যা চলিছে সেইখিনি কেনেকৈ সমাধান কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব বৈবাহিক জীৱনত জীৱনসংগী অনুভৱক বুজিবলৈ চেষ্টা কৰিব তেওঁলোকে কি বিচাৰে তেওঁলোকৰ মনৰ কথা বতৰাবোৰ ভাৱমূৰ্তিবোৰ আপোনালোকে বুজিবলৈ চেষ্টা কৰাটো আপোনালোকৰ বাবে আজিৰ দিনটো প্ৰয়োজন বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলৰ শুভ দেখা পোৱা গৈছে ষ্টাডি ক্ষেত্ৰত যিখিনি কনফিউজন প্ৰব্লেম চলিছে বা প্ৰব্লেম আপোনালোকৰ নিজৰে সমস্যা চলিছে সেইখিনি ক্ষেত্ৰত জনাশুনা ব্যক্তিৰ পৰা সুপৰামৰ্শ ল'বলৈ একেবাৰে নাপাহৰিব স্বাস্থ্যৰ ক্ষেত্ৰত খোৱা বোৱাৰ প্ৰতি ধ্যান ৰাখক মছলাজাতীয় খাদ্যবোৰ এভইড কৰক আজিৰ দিনটো বিশেষকৈ পেটৰ লগত জড়িত গেছ এচিডিটি প্ৰব্লেম বা আপোনালোকৰ যিকোনো সমস্যা আপোনালোকৰ হ'ব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত আপোনালোকে আওকাণ নকৰিব কিছুমান যদি প্ৰব্লেম ফেচ কৰিছে কেইবাদিনৰ পৰা ধৰি বা সমস্যাৰ প্ৰব্লেম বা প্ৰব্লেম ফেচ কৰিছে স্বাস্থ্যজনিত হেল্থৰ কিছু প্ৰব্লেম চলিছে সেইখিনি ক্ষেত্ৰত ডক্টৰৰ বা আপোনালোকে চিকিৎসকৰ সুপৰামৰ্শ ল'বলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব লাগিব অত্যন্ত শুভ দিন কিন্তু স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখক খোৱাবোৰ প্ৰতি টাইম টেবুল মেইনটেইন কৰক
বিশেষকৈ হেলথৰ কিছু প্ৰবলেম পাৰে বিশেষকৈ সেইখিনি ক্ষেত্ৰত ডক্টৰৰ সুপৰামৰ্শ ল'বলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ আজিৰ দিনটো শুভ ৰং হ'ব বন্ধুবান্ধৱসকল গুলপীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব এবাৰ আহিছোঁ বিচিক ৰাখিলৈ বিচিক ৰাখি জাতক জাতিকাসকলৰ শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰভাৱে পাৰ হৈ ইতিবাচক ফলাফল কঢ়িয়াই আনিব বুলি কৈছে আপুনি জনকল্যাণমূলক কামত আপোনালোকে জড়িত হোৱাৰ সুযোগ পাব পৰিয়ালৰ সদস্যৰ পৰা যিকোনো পৰামৰ্শ লোৱাৰ পিছতে যিকোনো সিদ্ধান্ত লওক বুলি কৈছে আপোনালোকৰ জীৱনসংগীৰ পৰামৰ্শ আপোনালোকৰ ব্যৱসায়ৰ বাবে উপযোগী বুলি প্ৰমাণিত হ'ব আৰু আপুনি আপোনালোকৰ ভাল চিন্তাৰ ধাৰণা আপোনালোকৰ ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব বুলি কৈছে ভাল ভাল আইডিয়াবোৰ আহিব ক্ৰিয়েটিভ আইডিয়াবোৰ আহিব অত্যন্ত শুভ দিন যদি আপুনি কিবা ভাল খবৰ শুনিছে তেন্তে তৎক্ষণাত তাৰ পিছত আপোনালোকে নেযাব ধৈৰ্য ধৰিব সেইখিনি ক্ষেত্ৰত কনফাৰ্ম হৈ ল'ব বিদেশলৈ যোৱা পৰিকল্পনা কৰা ছাত্ৰ ছাত্ৰীসকলে বা বিদেশত অধ্যয়ন কৰিব বিচৰা ছাত্ৰ ছাত্ৰীসকলৰ অত্যন্ত শুভ দিন অৰ্থাৎ বাহিৰত যদি আপোনালোকে পঢ়িব বিচাৰিছে ঘৰৰ বাহিৰত গতিকে সেইখিনি ক্ষেত্ৰত অত্যন্ত শুভ দিন পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব বুলি কৈছে তেতিয়াহে তেওঁলোকে বিশেষকৈ বিদেশলৈ যোৱাৰ যিখিনি ইচ্ছা আছে সেইখিনি পূৰণ হ'ব বুলি কৈছে আপোনালোকৰ আইনী বিষয়ত সাৱধান হ'ব লাগিব বুলি কৈছে গতিকে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব ব্যৱসায় ক্ষেত্ৰতো আগবাঢ়ি যাব পাৰিব কৰ্মক্ষেত্ৰত অভাৰ কনফিডেঞ্চত কোনো কাম নকৰিব কোনো সিদ্ধান্ত নলব যদিহে পাৰ্টনাৰশ্বিপত ব্যৱসায় কৰিছে নিশ্চয়কৈ আপোনালোকৰ মাজত বুজাবুজিৰ আণ্ডাৰষ্টেণ্ডিং খুবেই প্ৰয়োজন আছে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিব প্ৰেমিক প্ৰেমিকাসকলৰ শুভ দেখা পোৱা গৈছে বৈবাহিক জীৱনৰ সুখ সমৃদ্ধি বৃদ্ধি পাব জীৱনসংগীৰ স্বাস্থ্য পাতিক লৈ কিছু ধ্যান ৰখাটো আপোনালোকৰ কৰ্তব্য বুলি কৈছে আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ অত্যন্ত শুভ দিন ষ্টাডিৰ ক্ষেত্ৰত ফ'কাছ থাকিব কোনো যদি বিশেষকৈ আপোনালোকৰ এটা প্ৰতিযোগিতামূলক পৰীক্ষা দিয়ে নিশ্চয়কৈ সেইখিনি ক্ষেত্ৰত সফলতা লাভ কৰিবলৈ সক্ষম হ'ব বুলি কৈছে অত্যন্ত শুভ দিন দিনটো সুন্দৰভাৱে পাৰ হ'ব স্বাস্থ্যৰ পাতিৰ ক্ষেত্ৰত খোৱাবৰ প্ৰতি ধ্যান ৰাখক খাদ্য পাতি আপোনালোকে যি সময়ত আপোনালোকে খাদ্য পাতি গ্ৰহণ কৰিব লাগে টাইম টেবুল মেইনটেইন কৰিব লাগে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়াটো আপোনালোকৰ অত্যন্ত প্ৰয়োজনীয় বুলি কৈছে নহ'লে পেটৰ লগত জড়িত কিছু সমস্যা আপোনালোকৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে অলৰেডি যে আপোনালোকৰ কিছু স্বাস্থ্যজনিত কিছু সমস্যা বা প্ৰব্লেম ফেচ কৰিছে অলৰেডি সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ ফ'কাছ দিয়ক বুলি কৈছে শুভ ৰং হ'ব হালধীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব এবাৰ আছোঁ ৰাশিফল কীৰ্তনৰ অন্য এটা ৰাশিলৈ ধনুৰাশি ধনুৰাশি জাতক জাতিকাসকলৰ শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব কিন্তু কামৰ ক্ষেত্ৰত আপুনি আপোনালোকৰ এটা ভাল প্ৰদৰ্শন দেখাব পাৰিব ফ'কাছ দিয়ক বুলি কৈছে ব্যৱসায় ক্ষেত্ৰত বিশেষ চুক্তি চূড়ান্ত আপোনালোকক কৰিব লাগিব বুলি কৈছে কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ কঠোৰ পৰিশ্ৰম আৰু নিষ্ঠাত আপুনি কোনো বিশেষকৈ এলাহ নোহোৱাকৈ আপোনালোকে ৰাখিবলৈ চেষ্টা কৰিব বুলি কৈছে যিখিনি কাম আপোনালোকৰ দায়িত্ব বা কৰ্তব্য আছে সেইখিনি ক্ষেত্ৰত ফ'কাছ দিয়ক তেতিয়াহে আপোনালোকৰ সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আগবাঢ়ি যাব পাৰিব প্ৰশংসা লাভৰ যুগ দেখা পোৱা গৈছে নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰক তেতিয়াহে আপোনালোকৰ সকলো কাম আপোনালোকৰ সম্পূৰ্ণ হ'ব আগবাঢ়ি যাব পাৰিব ৰাজনৈতিক ক্ষেত্ৰত কাম কৰাৰ লোকসকলৰ বাবে অত্যন্ত শুভ দিন বুলি কৈছে ডাঙৰ পদবী পাব পাৰে বুলি কৈছে আপুনি বিশেষকৈ নিজৰ ঘৰতে কিছু আজিৰ দিনটো বিশেষকৈ পূজা পাঠ বা বিশেষকৈ ভজন কীৰ্তন আদি আয়োজন কৰিব পাৰে বুলি কৈছে অত্যন্ত শুভ দিনটো সুন্দৰভাৱে পাৰ হ'ব য'ত পৰিয়ালৰ আপোনালোকৰ আলহী দুলহী হওক বা মানুহখিনি আপোনালোকৰ আগমন ঘটিব বুলি কৈছে অহা যোৱাৰ আপোনালোকৰ চলি থাকিব বিশেষকৈ কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ আজিৰ দিনটো অত্যন্ত শুভ দিন বুলি কৈছে আধৰুৱা কামবোৰ পূৰণ কৰাৰ ক্ষেত্ৰত সফল হ'ব বুলি কৈছে ব্যৱসায় ক্ষেত্ৰতো আগবাঢ়ি যাব পাৰিব প্ৰেমিক প্ৰেমিকাসকলৰ মাজত ভুল বুজাবুজিবোৰ আঁতৰ হ'ব বৈবাহিক জীৱনত আণ্ডাৰষ্টেণ্ডিং প্ৰয়োজন আছে বুজাবুজিৰ প্ৰয়োজন আছে কিছু আপোনালোকৰ অভাৱ যদি অলৰেডি চলিছে সেইখিনি ক্ষেত্ৰত নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰক ছাত্ৰ ছাত্ৰীসকলৰ বাবে অত্যন্ত শুভ দিন স্বাস্থ্যৰ ক্ষেত্ৰত কিন্তু ধ্যান ৰাখক যিধৰণৰ খাদ্য পাতি আপোনালোকৰ হেলথৰ প্ৰব্লেম কৰে সমস্যাৰ সৃষ্টি কৰে সেইধৰণৰ খাদ্য পাতিবোৰ আপোনালোকে এভইড কৰক বুলি কৈছে বাকী শুভ দেখা পোৱা গৈছে শুভ ৰং হ'ব বন্ধুসকল নীলা ৰং আৰু শুভ সংখ্যা হ'ব তিনি দৈনিক ৰাশিফলৰ ভিডিঅ'সমূহ লাভ কৰিবৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব মকৰ ৰাশি জাতক জাতিকাসকলৰ শুভ দেখা পোৱা গৈছে আজি আপোনালোকৰ বাবে এটা গুৰুত্বপূৰ্ণ দিন বুলি কৈছে কিয়নো আপোনালোকৰ যিখিনি কাম ৰৈছিল সেই কামখিনিৰ ক্ষেত্ৰত এটা গতি লাভ কৰিব বুলি কৈছে স্থিৰতাৰ অনুভৱ বৃদ্ধি পাব বুলি কৈছে যদি আপুনি যিকোনো পৰিকল্পনা কৰিছিল যে এইখিনি কৰিম সেইখিনি কৰিম বহুদিনৰ পৰা আপোনালোকে ভাবি আছিল সেই কামখিনিৰ ক্ষেত্ৰত আপোনালোকৰ গতি লাভ কৰিব বুলি কৈছে আৰু আপোনালোকে নিজকে সুখী অনুভৱ কৰিব বুলি কৈছে আপুনি ইয়াৰ প্ৰতি সম্পূৰ্ণ মনোযোগ দিব লাগে বুলি কৈছে আপোনালোকৰ সিদ্ধান্ত গ্ৰহণ ক্ষমতা আপোনালোকৰ বৃদ্ধি পাব বুলি কৈছে সকলোৰে লগত লৈ আপোনালোকৰ আগবাঢ়ি যাব পাৰিব বুলি কৈছে আপোনালোকৰ যিকোনো ডাঙৰ লক্ষ্য বিশেষকৈ সময়ত সম্পন্ন হ'ব বুলি কৈছে দিনটো কিছু সময় মা দেউতাৰ বিশেষকৈ সেৱাত কটাওক বুলি কৈছে আপোনালোকৰ জীৱনসংগীয়ে কিবা বা জীৱনসংগীৰ বিশেষকৈ শাৰীৰিক কিছু সমস্যা আপোনালোকৰ প্ৰব্লেম কৰিব পাৰে গতিকে যাৰ বাবে আপোনালোকে কিছু দৌৰাদৌৰি কৰিব লগা হ'ব পাৰে বুলি কৈছে বা সেইখিনি ক্ষেত্ৰত কিছু চিন্তাৰ কাৰণ হ'ব পাৰে বুলি কৈছে কৰ্মক্ষেত্ৰত আপোনালোকৰ যিকোনো পুৰণি ভুল
কর্তৃপক্ষৰ আগত বিশেষকৈ পুহৰলৈ আহিব পাৰে গতিকে পুৰণি কিছুমান ভুল আপোনালোকৰ সমুখলৈ আহিব পাৰে গতিকে সেইখিনি ক্ষেত্ৰত ধৈৰ্য ধৰিব তৎক্ষণাত ৰিয়েক্ট নকৰিব ধৈৰ্য ধৰি সমস্যাখিনি সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে ব্যৱসায় ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব প্ৰেম জীৱন অথবা প্ৰেমিক প্ৰেমিকাসকলৰ খুব দেখা পোৱা গৈছে ৰিসেন্টলি যদি আপোনালোকৰ মাজত কাজিয়া পেচাল হৈছিল সৰু সুৰা কথা বতৰাক লৈ আপোনালোকৰ মাজত মতানৈক্য হৈছিল সেইখিনি ছল্ভ কৰাৰ বাবে অত্যন্ত শুভদিন বৈবাহিক জীৱনক জীবন সঙ্গী অনুভৱক বুঝিবলৈ চেষ্টা কৰিব স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখক ছাত্ৰ ছাত্ৰীসকলৰ ক্ষেত্ৰত আজি দিনটো শুভ দেখা পোৱা গৈছে স্বাস্থ্যৰ প্ৰতি ক্ষেত্ৰত ধ্যান ৰাখক খোৱাবৰ প্ৰতি ধ্যান ৰাখক মছলাজাতীয় খাদ্যবোৰ এভইড কৰক বাকী শুভ দেখা পোৱা গৈছে হেলথৰ কিছু প্ৰব্লেম পালে সমস্যা পালে নিশ্চয়কৈ আওকাণ নকৰিব ভুলতো বুনুনসকল আপোনালোকৰ আজি দিনটো শুভ ৰং হ'ব নীলা ৰং আৰু শুভ সংখ্যা হ'ব তিনি দৈনিক ৰাশি ফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব কুম্ভ ৰাশি কুম্ভ ৰাশি জাতক জাতিকাসকলৰ শুভ দেখা পোৱা গৈছে লেনদেনৰ ক্ষেত্ৰত আপোনালোকৰ বাবে এটা শুভ দিন হ'বলৈ গৈছে আজি এই দিনটোত বিশেষকৈ আপোনালোকৰ যিখিনি কঠোৰ পৰিশ্ৰম কৰিব যিখিনি কষ্ট কৰিব পৰিশ্ৰমৰ পথত আপোনালোকে আগবাঢ়ি যাব পাৰিব বুলি কৈছে আৰু সেইখিনি ক্ষেত্ৰত লাভৰ যুতি দেখা পোৱা গৈছে সহকৰ্মীসকলৰ পৰা কৰ্মক্ষেত্ৰত আপোনালোকে সম্পূৰ্ণ সমৰ্থন লাভ কৰিব বুলি কৈছে কৰ্মক্ষেত্ৰত কিবা ডাঙৰ কৃতিত্ব পাবলৈ আপোনালোকৰ সুখৰ কোনো সীমা নাথাকিব বুলি কৈছে কিন্তু অভাৰ এক্সাইটমেণ্ট হৈ কোনো ধৰণৰ কাম নকৰিব আপুনি হয়তো কোনো গুৰুত্বপূৰ্ণ আলোচনাত জড়িত হ'ব পাৰে বুলি কৈছে য'ত আপুনি কিছুমান প্ৰভাৱশালী ব্যক্তিক লগ পাব পাৰে বুলি কৈছে লেনদেনৰ ক্ষেত্ৰত বিশেষকৈ খৰখেদা ভুলতো একেবাৰে নকৰিব লেনদেন কৰোঁতে যিকোনো লেনদেন টকা পইচাই হওক কথা বতৰাই হওক ফাইনেন্সিয়েল কিছুমান ডিচিশ্যনেই হওক বা ঘৰুৱা কিছুমান সিদ্ধান্তই হওক খৰখেদা নকৰিব ই আপোনালোকৰ সমস্যাৰ সৃষ্টি কৰিব পাৰে কাৰো লগত ধন ধাৰে লোৱাৰ পৰা কাৰো পৰা ধন ধাৰে লোৱাৰ পৰা আপোনালোকৰ বিৰত থাকক বুলি কৈছে সেইখিনিয়ে তো ফোকাছ দিব আপোনালোকৰ কঠোৰ পৰিশ্ৰমৰ দ্বাৰা কিছু ভাল পদবী লাভ কৰিব পাৰে বুলি কৈছে অভাৰ এক্সাইটমেণ্ট হৈ কোনো ধৰণৰ কাম নকৰিব ব্যৱসায় ক্ষেত্ৰত আগবাঢ়ি যাব পাৰিব কিন্তু ব্যৱসায় ক্ষেত্ৰত কনফিউজন বা ডাউট থাকিলে সেইখিনি ক্ষেত্ৰত জনা শুনা ব্যক্তিৰ পৰা সু পৰামৰ্শ ল'বলৈ একেবাৰে নাপাহৰিব স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব প্ৰেম জীৱন যাপন অৰ্থাৎ প্ৰেমিক প্ৰেমিকাসকলৰ মাজত সৰু সুৰা কথা বতৰাক লৈ কাজিয়া পেচাল হ'ব পাৰে ইজনে সিজনৰ অনুভৱক আবেগক যদি বুজিব পাৰে নিশ্চয়কৈ আপোনালোকৰ সমস্যাখিনি সমাধান হ'ব বুলি কৈছে যদি বুজি পাবলৈ চেষ্টা নকৰে নহ'লে প্ৰব্লেমবোৰ বাঢ়িব পাৰে বৈবাহিক জীৱনত জীৱনসংগীৰ অনুভৱক তেওঁলোকে কি বিচাৰে তেওঁলোকৰ পচন্দ অপচন্দ বিশেষকৈ সেইখিনি ক্ষেত্ৰত কিছু আপোনালোকৰ ফ'কাছ যিহেতু আপোনালোকৰ কিছু আপোনালোকৰ আজি নিজৰ দায়িত্ব বুলি ভাবিব নিশ্চয়কৈ সুন্দৰভাৱে পাৰ হ'ব স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখিব কৈছে মানুহসকল কিন্তু ছাত্ৰ ছাত্ৰীসকলে ষ্টাডিৰ ক্ষেত্ৰত আপোনালোকৰ কনফিউজন থাকিলে কনফিউজনবোৰ ক্লিয়াৰ কৰি ল'ব বাকী শুভ দেখা পোৱা গৈছে খোৱাবৰ প্ৰতি ধ্যান ৰাখিব আজিৰ দিনটো আপোনালোকৰ শুভ ৰং হ'ব সেউজীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন দৈনিক ৰাশি ফলৰ ভিডিঅ'সমূহ লাভ কৰি থকাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ একেবাৰে নাপাহৰিব এইবাৰ আহিছোঁ ৰাশি ফল শিতানৰ একেবাৰে শেষৰটো ৰাশিলৈ বন্ধুসকল মীন ৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটো শুভ দেখা পোৱা গৈছে আজি আপোনাৰ বাবে বুদ্ধি আৰু বিবেচনাৰে সিদ্ধান্ত লোৱাৰ দিন বুলি কৈছে ছাত্ৰ ছাত্ৰীৰ বিশেষকৈ শিক্ষাৰ লগত জড়িত সমস্যাৰ সমাধান হ'ব বুলি কৈছে দৈনন্দিন জীৱনত যোগাসন আৰু ব্যায়াম আপোনালোকে গ্ৰহণ কৰিলে বহু ৰোগৰ পৰা আপোনালোকে হাত সাৰি থাকিব পাৰিব আপুনি নিয়ন্ত্ৰণ আৰু নম্ৰতাৰ ওপৰত জোৰ দিয়ক বুলি কৈছে মীন ৰাশিৰ জাতক জাতিকাসকলে যদি আপুনি কামৰ বাবে চিন্তিত আছিল তেন্তে আপুনি সেই সমস্যাবোৰ সমাধানৰ বাবে বিশেষকৈ চেষ্টা কৰিব লাগিব বুলি কৈছে মৰম আৰু বিশ্বাস আপোনালোকৰ মনত থাকিব বুলি কৈছে আপোনালোকৰ যিকোনো কামত যদি আপোনালোকৰ জুনিয়ৰ পৰা আপোনালোকে বা আপোনালোকৰ যিসকল তলত কাম কৰে সেইসকলৰ পৰা সহায় বিচাৰে তেন্তে আপুনি সহজে লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে ব্যৱসায় ক্ষেত্ৰতো আগবাঢ়ি যাব পাৰিব কৰ্মৰ ক্ষেত্ৰত নম্ৰতা দেখুৱাটো আপোনালোকৰ বাবে ভাল হ'ব বুলি কৈছে প্ৰেমিক প্ৰেমিকাসকলৰ মাজত আপোনালোকৰ আজি দিনটো শুভ দেখা পোৱা গৈছে সৰু সুৰা কথা বতৰাক ধৰি নাৰাখিব বাকী শুভ দেখা পোৱা গৈছে বৈবাহিক জীৱনত আন কোনো ব্যক্তি আপোনালোকৰ মাজত বেছিকৈ ইনভল্ভ হ'ব নিদিব জীৱনসংগীৰ অনুভৱক বুজিবলৈ চেষ্টা কৰিব ছাত্ৰ ছাত্ৰীসকলৰ বাবে অত্যন্ত শুভ দিন স্বাস্থ্যৰ পাতিৰ ক্ষেত্ৰত খোৱা বোৱাৰ প্ৰতি আপোনালোকৰ ধ্যান ৰখাটো আপোনালোকৰ প্ৰয়োজন বুলি কৈছে গতিকে নিশ্চয়কৈ ধ্যান ৰাখিব পেটৰ লগত জড়িত কিছু সমস্যা অসুবিধা কৰিব পাৰে বনভিনসকল আপোনালোকৰ আজি দিনটো শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব তিনি যিকোনো সিদ্ধান্ত লওঁতে আজিৰ দিনটো মীন ৰাশিৰ জাতক জাতিকাসকলে নিশ্চয়কৈ গুৰুত্ব প্ৰদান কৰিব আপোনালোকৰ আজিৰ দিনটোত বনভিনসকল সুন্দৰভাৱে পাৰ হওক আধৰুৱা কামবোৰ পূৰণ হওক
মনৰ ইচ্ছাবোৰ পূৰণ হওক যিখিনি কাম আছে সেইখিনি ক্ষেত্ৰত ফোকাছ দিব বনুহকল যদিহে আমাৰ চেনেলটো একেবাৰে নতুন হয় যদিহে এতিয়ালৈকে চেনেলটো সাবস্ক্রাইব কৰা নাই নিশ্চয়কৈ সাবস্ক্রাইব কৰি দিব আপোনালোকৰ বন্ধুবগলৈ আত্মীয়বগলৈ পৰিয়ালবগলৈ ভিডিঅবোৰ শেয়ার কৰি দিবলৈ একেবাৰে নাপাহৰিব ওম নমঃ শিৱায় জয় গণেশায় নমঃ